ফ্রেন্ডস, এজোর হৈছে এজোর কটনৰ কাপোৰ, পেৰট গ্ৰীণ কালাৰ কাপোৰ, সকলোৱে গম পাইছে। আৰু এয়া হৈছে এক্ৰিলিকৰ কালাৰ, এয়া লৈছোঁ ডিপ গ্ৰীণ, ব্লেক আৰু এইটো হৈছে পিংক কালাৰ। এই আৰু লৈছোঁ এডাল ৰবৰৰ মানে ব্লক বনাই লৈছোঁ, আৰু যোৱাটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ কেনেকৈ ৰবৰৰ ব্লক বনায়। আৰু লৈছোঁ এডাল মিহি ব্ৰাছ, এই আৰু লৈছোঁ কেইডালমান লেচ, আৰু এই মিহি ব্ৰাছকেইডাল আৰু ৰবৰডাল লগতে লৈছোঁ এটা গুলু মানে আঠা লৈছোঁ। আৰু এইকেইটা বস্তুৰ পৰাই মই বনাম এইযোৰ ধুনীয়া কাপোৰ, আৰু কেনেকৈ বনাম আপোনালোকে চাব। হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা নিক্সৰটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, মই যে পিন্ধি আছোঁ এই কাপোৰযোৰ একেবাৰে কম সময়তে কৰা এযোৰ কাপোৰ, মাত্ৰ 3 ঘণ্টামানৰ ভিতৰত চাগে এই কাপোৰযোৰ কৰি উলিয়াইছিলোঁ। আৰু এটুকুৰা 5 টকীয়া ৰবৰ দি এই কাপোৰযোৰ কৰিছিলোঁ। ৰবৰ কাটিবলৈ আপোনালোকক যোৱাটো ভিডিঅ'ত শিকাই দিছিলোঁ, আৰু এই ৰবৰটো পুৰা ব্লক কৰি পেলাই এই এনেকৈ কম সময়ৰ ভিতৰতে কাপোৰযোৰ কৰিছিলোঁ। ইয়াত কেইটামান লেচ ব্যৱহাৰ কৰিছোঁ, ছাইডত লে মানে দহি বটা নাই, লেচ লগাই দিছোঁ আৰু মাজে মাজে পাটৰ লেচ দিছোঁ। আগতে বহুতো ভিডিঅ'ত মই পাটৰ ডিজাইন কৰি দেখুৱাইছোঁ, স্ক্ৰীণত দেখি আছে আপোনালোকে, এনেকুৱা ধৰণৰ ডিজাইনো দেখুৱাইছোঁ। যদি আপোনালোকে চোৱা নাই, প্লিজ আপোনালোকে চাব আৰু মৰম দিব। আগৰটো ভিডিঅ'ত আপোনালোকে ইমান মৰম দিলে সকলোকে জনাইছোঁ আন্তৰিক বহুতো ধন্যবাদ। আৰু আপোনালোকে এনেকৈয়ে আগলৈ মৰম দি যাব, নতুন নতুন আইডিয়াসমূহ আপোনালোকক দি থাকিম। যিসকলে ব্ৰাছ মাৰিব নোৱাৰে তেওঁলোকৰ বাবে একে ইজি প্ৰচেছ লৈ মই আহিছিলোঁ। আৰু ব্লকটো যিহেতু ৰবৰ দি বনাইছোঁ, শুকায়ো নাযায় বা ইমান কম খৰচত আপোনালোকে ব্লক এটা কিনিবও নোৱাৰে, 5 টকা 10 টকাতো ব্লক এটা নাপায়। অকণমান মেহনত কৰি যদি ধুনীয়াকৈ ৰবৰত ফুল কাটি লয় বা পাত কাটি লয়, এনেকুৱা গুল ৰবৰত মই ফুল কৰিছোঁ আপোনালোকক দেখুৱাম আগৰ ভিডিঅ'ত। আৰু এই ৰবৰডালৰ 5 টকীয়া বা 3 টকীয়া ৰবৰডালতে কিমান ধুনীয়া ধুনীয়া ডিজাইন কৰিব পাৰি আপোনালোকে চাওকচোন। এই কাপোৰযোৰ মাত্ৰ মই মানে ব্ৰাছ কৰি ভাল পাওঁ আপোনালোকে জানেই, মই আৰু তথাপি মই অকণমান ব্ৰাছ নমৰাকৈ নোৱাৰিলোঁ, মাজে মাজে অকণমান এয়া শ্বেডিং দিছোঁ। ব্ৰাছডাল মানে মোৰ লগাবই লাগে, আৰু নলগালেও আপোনালোকে এই কাপোৰযোৰ কৰিব পাৰে, নলগোৱাকৈ আপোনালোকক দেখুৱাওক। আৰু মাজে মাজে অকণমান খালি টানি দিছিলোঁ 2 এটা, যিহেতু মই ভাল পাওঁ কৈছোঁৱে। আৰু এতিয়া চাওঁগৈ আহক এই কাপোৰযোৰ কম সময়ত কেনেকৈ কৰিলোঁ। এযোৰ এযোৰ কটন কাপোৰ হয় আৰু হেণ্ডমেড, গৰমত পিন্ধিবলৈ খুব আৰামদায়ক। আৰু মাজে মাজে যিহেতু লেচ চলি আছে, সকলোৱে ভাল পায়, মাজে মাজে মই ইয়াত লেচ ব্যৱহাৰ কৰিছোঁ, বেলেগ বেলেগ ৰঙৰ লেচ দিছোঁ আৰু গ্লিটাৰ দিছোঁ। গ্লিটাৰ দিয়ে দিয়াতে আৰু কাপোৰযোৰ ধুনীয়া এটা ডিজাইন আহিছে, আৰু ইয়াতে কেইবাটাও ধৰণৰ লেচ লগাই দিছোঁ। ছাইডতো ইয়াত দহি বটি দিলেও ভাল লাগিব, ক'লা দহি, মই দহি নবটি লেচ লগাই দিছোঁ আৰু মেচিনত চিলাই দিছোঁ। আপোনালোকক অকণ অকণ কেনেকৈ কৰিলোঁ সকলোবোৰ দেখুৱাই দিম, আপোনালোকে ঘৰতে বহি কম সময়ত এনেকুৱা এযোৰ কাপোৰ কৰি ল'ব পাৰিব। মই যে পিন্ধিছোঁ এই কাণফুলিযোৰ দেখিছেনে, এইযোৰ মই নিজে বনোৱা, এই কাপোৰযোৰ লগত মিলাই পেলাই মই পিন্ধিছোঁ, আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে নিশ্চয়। আৰু এই কাপোৰযোৰ আপোনালোকলৈ আকৌ লৈ আহিলোঁ, যোৱাবাৰ ভিডিঅ'ত আপোনালোকে ইমান মৰম দিছে, সঁচাকৈ বহুত ভাল লাগিল। সকলো আগৰটো ভিডিঅ'ত 3 টকীয়া ৰবৰডাল দি মই কেনেকৈ গোটেই কাপোৰযোৰ কৰিলোঁ আপোনালোকক দেখুৱাইছোঁ। আৰু আজি মই অকণমান যিহেতু পাটটো ডাঙৰ কাপোৰযোৰ, এয়া 5 টকীয়াডাল ৰবৰ লৈছোঁ। চাওকচোন কিমান কম টকাত মাত্ৰ 5 টকাত ব্লক বনাই এনেকৈ এযোৰ কাপোৰ কৰাটো খুবেই ভাল পাইছে নহয়নে। আৰু আপোনালোকৰ কাৰণেও এটা সহজ পদ্ধতি মই লৈ আহিলোঁ, আপোনালোকে ভাল পাব কাপোৰযোৰ দেখি, নিশ্চয় ঘৰতে কৰি ল'ব পাৰিব। আৰু যিসকলে কৰিব নোৱাৰে অৰ্ডাৰ দিবলৈ ভাবে, নিশ্চয় অৰ্ডাৰ দিব পাৰিব। আৰু কাপোৰযোৰ কেনে লাগিছে চাওক, মই সম্পূৰ্ণ পিন্ধা নাই, অৱশ্যে মেখেলাখন চিলোৱা নাই, মই মেখেলাখন দেখুৱাম বাৰু কেনেকৈ চাৰিটা ফুল দিছোঁ। আৰু ছাইডৰ আচলত এনেকৈ পথালিকে দিছোঁ, লেচ দিছোঁ আৰু পাটৰ ডিজাইনসমূহ আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ। ইস্কাপোৰযোৰ 5 টকীয়াডাল ৰবৰ দি কৰিছোঁ আৰু একেবাৰে কম সময়ত এই ৰবৰডালে ব্লক বনাই পেলাই কৰিছোঁ। আগৰটো ভিডিঅ'ত কৰিছিলোঁ যদিও 3 টকীয়া ৰবৰ সৰু পাত হৈছিলে, যিহেতু ইয়াত ডাঙৰ ডাঙৰ পাত ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে এই ৰবৰডাল ব্যৱহাৰ কৰিছোঁ, ক'বলৈ নাপাহৰিব। আহক তেন্তে ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওক, কেনেকৈ কম সময়তে প্ৰায় 3 ঘণ্টামানৰ ভিতৰতে কাপোৰযোৰ কৰি উলিয়ালোঁ, কেনেকৈ কৰিছোঁ চাওঁগৈ আহক। আৰু ইয়াৰ মেখেলাখনত চিলোৱা নাই, মই মাত্ৰ চাদৰখন গাত লৈ আপোনালোকক দেখুৱাইছোঁ, যদি কোনোবাই অৰ্ডাৰ কৰোঁ বুলি ভাবে অৰ্ডাৰ কৰিব পাৰে। আৰু সহজ পদ্ধতি যিহেতু শিকাই দিছোঁ, আপোনালোকে ঘৰতে বহি ধুনীয়াকৈ কম সময়তে এনেকুৱা এযোৰ কাপোৰ কৰি ল'ব পাৰিব। ফ্ৰেণ্ডছ, এইযোৰ হৈছে কাপোৰযোৰ, চাওকচোন কিমান ধুনীয়া লাগিছে গ্লিটাৰ দি দিয়াৰ লগে লগে। মাজে মাজে দিছোঁ লেচ আৰু ছাইডতো লেচ লগাই দিছোঁ কৈছোঁৱে, আৰু কেনেকৈ কৰিছোঁ চাওঁগৈ আহকচোন। ফ্ৰেণ্ডছ, কাপোৰযোৰ লোৱাৰ লগতে এয়া ছাইডে ছাইডে অকণমান ব্ৰাউন কালাৰ দি অকণমান এনেকৈ ব্ৰাছডালেৰে চাওকচোন ছাইডত এনেকৈ আঁকিলোঁ। তাৰপিছত ৰং লৈছোঁ এক্ৰিলিকৰ, হোৱাইট এণ্ড ব্লেক মানে ৰঙা আৰু
ইয়াত বগা লৈছোঁ, মানে গুলপীয়া আৰু বগা, তাৰপিছত ক'লা আৰু বগা আৰু বটল গ্ৰীণ আৰু বগা, এনেকৈ ভাগ ভাগকৈ তিনি ভাগ ৰং এনেকৈ উলিয়াই ল'লোঁ। তাৰপিছত যিডাল মই ৰবৰৰ মানে ব্লক বনাই লৈছিলোঁ, সেই ব্লকডালত লাহে লাহে ৰংখিনি লগাই পেলাই ইয়াতে পাটৰ দৰে ডিজাইন দি দিম। একেবাৰে সহজ পদ্ধতিৰে কৈছোঁ, খুব কম সময়ত কৈছোঁৱে মই। এয়া চাওকচোন, সকলোতে আধা বগা আধা মানে আধা বেলেগ এটা কালাৰ এনেকৈ লৈ লৈছোঁ। বেলেগ বেলেগ কালাৰো ইউজ কৰিব পাৰে, মই মাত্ৰ তিনিটা ৰঙেই লৈ লৈছিলোঁ। ইয়াতে এইটো যদিও ৰঙা নিচিনা দেখিছে, এইটো আচলতে পিংক কালাৰ। এয়া ৰবৰডালৰ যিটো ব্লক বনাই ল'লোঁ, এতিয়া এয়া ৰঙা বগা এনেকৈ লগাই ল'লোঁ। লগাই লৈ পেলাই লাহেকৈ এই চাদৰখনৰ যিটো এয়া আঁচ আঁচ দি থৈছিলোঁ, মানে মাজে মাজে যিটো ছাইডে ছাইডে বৰ্ডাৰৰ দৰে দি থৈছিলোঁ, তাতে এয়া পাটৰ নিচিনাকৈ এনেকৈ দি দিলোঁ। আৰু একদম ইজি মেথডত হৈ গ'ল নহয় জানো, আপোনালোকে ব্ৰাছ ইউজ নকৰিলেও হ'ল। মই মাজে মাজে মিহি ব্ৰাছ এডাল লৈ অকণমান খালি তাৰ সিৰাবিলাক দি দিবলৈ ট্ৰাই কৰিছিলোঁ। এতিয়া ক'ৰবাত ৰঙা বগা, ক'ৰবাত ক'লা বগা, ক'ৰবাত কোনোবাটো পাতত ধৰি লওক যিটো ডিপ গ্ৰীণ আৰু হোৱাইট, তেনেকৈ মিলাই মিলাই গোটেই কাপোৰযোৰতে এনেকৈ এই পদ্ধতিটোৱে কৰিলোঁ। আগৰটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ মই কেনেকৈ পাটৰ পৰা ব্লক বনাই পেলাই কৰিছোঁ, বা এনেকৈ ৰবৰৰ সৰু ব্লকটোও দেখুৱাইছোঁ। এয়া চাওকচোন, ক'লা আৰু বগা, তলৰ বগা অংশ, ওপৰৰ ক'লা অংশ, যেনেকৈ ইচ্ছা তেনেকৈ ধুনীয়াকৈ দি ল'ব পাৰে। আৰু ব্লকটো কটাৰ লগতে কথা, আপোনালোকে বেলেগ বেলেগ ধৰণেও কাটিব পাৰে, পাটটো বেলেগ বেলেগ ডিজাইন কৰিও দিব পাৰে, সৰু ডাঙৰ কৰিও দিব পাৰে। মই এনেকৈ দিবলৈ ট্ৰাই কৰিলোঁ আৰু গোটেই চাদৰখনৰ ছাইডে ছাইডে এনেকৈ দি দিলোঁ। এতিয়া চাওকচোন দেখিবলৈ কিমান মৰম লাগিছে। মাজে মাজে মিলাই মিলাই দি দিছোঁ, ক'ৰবাত কেতিয়াবা এনেকৈ দি থাকোঁতে ক'ৰবাত মিলিও গৈছে কোনোবাটো পাত, একেবাৰে সকলো পাতে এনেকৈ বগা ক'লা বা বগা ৰঙা হোৱা নাই। বাৰু যিয়ে নহওক, গোটেই কাপোৰযোৰৰ বৰ্ডাৰটো এনেকৈ কৰিলোঁ। কৰাৰ পিছত আমাৰ এয়া এনেকৈ হৈ গৈছে। এয়া চাওক, ক'ৰবাত সেউজীয়া বগা দিছোঁ, তাৰমানে ডিপ গ্ৰীণ আৰু হোৱাইট এনেকৈ দিছোঁ, ব্লেক হোৱাইট এনেকৈ দিছোঁ। তাৰপিছত মাজে মাজে মানে কোনো ধৰণৰ আকা চাকা নাই আৰু, এনেকৈ ব্লকটো বহাই বহাই গৈ থাকিলোঁ। আৰু কৈছোঁৱে প্ৰায় 3 ঘণ্টামান সময় লাগিছে এনেকৈ গোটেই কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ। গোটেই কাপোৰযোৰ দেখুৱাই থকা নাই, কাৰণ ইমান সময় ভিডিঅ'টো যথেষ্ট দীঘল হৈ যাব, সেইকাৰণে আপোনালোকক অকণমান আইডিয়া দিলোঁ। আপোনালোকে এতিয়া ইজি প্ৰচেছত বেলেগ বেলেগ ধৰণেৰে কৰি ল'ব পাৰিব। এয়া চাওক ফ্ৰেণ্ডছ, আমাৰ প্ৰায় এনেকৈ গোটেই কাপোৰযোৰ ছাইডবোৰ হৈ গ'ল। মেখেলাখনতো দিলোঁ তেনেকৈ। যেতিয়া আমাৰ ৰং কৰা সম্পূৰ্ণ হৈ গৈছিল, তাৰপিছত এনেকৈ মাজে মাজে ফুলৰ পাটৰ মাজে মাজে এপাহ এপাহ এনেকৈ লেচ কাটি, মানে লেচৰ যিখিনি কাটা বেলেগ বেলেগ ৰঙৰ লেচ কাটি কাটি এপাহ এপাহ ফুল মাজে মাজে বহাই গৈছিলোঁ। এই লেচখিনি দি দিয়াৰ লগে লগে আৰু এটা ইউনিক লুক আহিছে নহয় জানো, খুবেই ধুনীয়া হৈ পৰিল। তাৰপিছত এনেকৈ গোটেই চাদৰৰ ছাইডে ছাইডে দি দিলোঁ আৰু মাজতো সৰু সৰুকৈ অকণ অকণকৈ দি দিছোঁ, আপোনালোকে সম্পূৰ্ণ দেখা পাব। আৰু এয়া চাওক, মিহি ব্ৰাছ এডাল লৈ মাজে মাজে মই অকণমান টানি দিছিলোঁ, যিহেতু মই একেবাৰে ইজি মেথডত বেয়াই পাওঁ। অকণমান ব্ৰাছ চ্ৰাছ কৰি দিলে বা দেখিবলৈ কিবা এটা কৰি নিদিলে মোৰ মানে শান্তি নালাগে, মই কৈছোঁৱে। আৰু অকণ অকণ মাজে মাজে ব্ৰাছডাল লৈ পেলাই অলপ অলপ শ্বেডিং কৰি দিছিলোঁ। আৰু যিটো কালাৰ আছিলে সেইটো কেঁচাত থাকোঁতেই মানে ব্ৰাছডাল খালি মাত্ৰ টানি টানি মিলাই মিলাই দিছিলোঁ, যাতে ৰংখিনি দেখিবলৈ ধুনীয়া হৈ যায়। আৰু এনেকৈ গোটেই চাদৰ মেখেলাযোৰ কমপ্লিট কৰিলোঁ। আৰু এয়া ব্ৰাছডালৰ কেনেকৈ টানিছোঁ মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক, এয়া যেনেকৈ ৰং আছিল সেই ৰঙতে, ৰঙৰ ওপৰতে খালি মাত্ৰ বোলাই বোলাই অকণমান আগবিলাক মানে সিৰাবিলাক দেখুৱাই দিবলৈ ট্ৰাই কৰিছিলোঁ। আৰু এনেকৈ গোটেই কাপোৰযোৰ সম্পূৰ্ণ হ'ল। এয়া চাওক ফ্ৰেণ্ডছ, ছাইডে ছাইডে গোটেই দি দিলোঁ আৰু 3-4টা কালাৰ ওলাই গৈছে। যিহেতু এনেকৈ বগা ৰঙা, ক'লা ৰঙা বা গ্ৰীণ হোৱাইট এনেকৈ দিছোঁ, তাৰপিছত এইটো গ'ল্ডেন গ্লিটাৰ হয়, গ'ল্ডেন গ্লিটাৰটো গোটেই ছাইডে ছাইডে প্ৰতিটো পাটৰ ছাইডে ছাইডে দি দিছিলোঁ আৰু মাজে মাজেও দিবলৈ ট্ৰাই কৰিছিলোঁ। আৰু গোটেই কাপোৰযোৰত এনেকৈ গ্লিটাৰ দি দিয়াৰ পিছত যেতিয়া শুকাইছে, খুব ধুনীয়া এটা চিকনা আহিছে আৰু দেখিবলৈ খুব ভাল লাগিছে গ'ল্ডেন গ্লিটাৰ দিয়াৰ লগে লগে। বেলেগ বেলেগ গ্লিটাৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, বিভিন্ন ধৰণৰ গ্লিটাৰ বজাৰত পোৱা যায়। আৰু গ'ল্ডেন গ্লিটাৰটোৱে বেছি কাম কৰি থাকোঁ, দিয়ে থাকোঁ মই, দেখিছে আপোনালোকে। আৰু ইয়াতে বেলেগ বেলেগ মানে গ্ৰীণ কালাৰো দিব পাৰে আৰু এইটো বেছি জিলিকিব দেখিব কাৰণে ভালো লাগিব, সেইকাৰণে এইটোকে মই ব্যৱহাৰ কৰিলোঁ। আৰু গ'ল্ডেন গ্লিটাৰ দিয়া হৈ গৈছে আৰু মাজে মাজে এপাহ এপাহ ফুল দিওঁতে এটা ইউনিক লুক আহিছে। আৰু যে ছাইডৰ যিটো আঁচল, সেই আঁচলটোত এয়া ব্লেক কালাৰৰ এডাল দুডাল লেচ লৈছোঁ আৰু গোটেইফালে নাই দিয়া, মাত্ৰ আঁচলটোৰ ফালে অকণমান চিলাই দিছিলোঁ।
মানে আসলতো ব্ল্যাক কালারৰ লেস দি পলে ধুনিয়া ডিজাইন এটা কৰি দিলো এতিয়া আমাৰ কাপোৰজোৰ হৈ গ'ল আৰু ফাইনাল লুকটো আপোনালোকে প্ৰথমতে একমান দেখা পাইছিলে এয়া সব কাপোৰজোৰ ফাইনাল লুক মাঝে মাঝে অকণমান এয়া সৰু সৰু কৈ দি দিছিলো আৰু সাইডত এয়া তিনটা তিনটা লেস লগাই দিছিলো আৰু ৰং বিৰঙৰ লেস দিছিলো ইয়াতে জি মন গৈছে হালধীয়া কলা ৰঙা নীলা এনেকে বিভিন্ন ধৰণৰ লেস লগাই দিছিলো আৰু মেখেলাখনত এনেকে দীঘল দীঘল কৈ দিছিলো চাৰিপাহ ফুল সম্পূৰ্ণ কাপোৰ এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই যিটিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ।